সকলে জানে উত্তৰ পূৰ্বাঞ্চলৰ আমাৰ ভগ্নী অৰুণাচল প্ৰদেশ আৰু অৰুণাচল প্ৰদেশ আৱৰি আছে প্ৰাকৃতিক পৰিৱেশৰে এই প্ৰাকৃতিক পৰিৱেশত সাধাৰণতে নতুন বছৰত সকলে পিকনিক খাবলৈ আহে কিন্তু অৰুণাচলৰ যিসকল নতুন প্ৰজন্ম নৱপ্ৰজন্ম তেওঁলোকে কি আশা কৰে তেওঁলোকক আশা কৰে যে অৰুণাচলে আহক পিকনিক খাবলৈ আহক কিন্তু অৰুণাচলৰ যি প্ৰাকৃতিক পৰিৱেশ সেয়া অটুট থাকক মই সমগ্ৰ পৰিৱেশ দেখুৱাম প্ৰথমে মই বৰ্তমান কিমিনত উপস্থিত আছোঁ কিমিনৰ 4 মাইলত উপস্থিত আছোঁ 4 কিলোত উপস্থিত আছোঁ ক্ষমা কৰিব আৰু সমগ্ৰ পৰিৱেশটো মোৰ সহযোগীক প্ৰথমে দেখুৱাবলৈ অনুৰোধ জনাম এয়া চাওক যে এখন ৰঙা নদী সম্পূৰ্ণ এটা সুন্দৰ পৰিৱেশ ইয়াত সকলোৱে আহি বনভোজ খাব পাৰে নতুন বছৰত ইজনে সিজনক শুভকামনা জনাবৰ বাবে বা প্ৰীতিৰ এসাজ খাবৰ কাৰণে ইয়াত কোনো অসুবিধা নাই সকলো ধৰণৰ সুবিধা ইয়াত উপলব্ধ প্ৰাকৃতিক সুবিধা উপলব্ধ আৰু ইয়াত কোনো ধৰণৰ যান অপ্ৰীতিকৰ পৰিৱেশ সৃষ্টি হোৱা কোনো পৰিৱেশেই নাই সম্পূৰ্ণ শান্তিপূৰ্ণ যিসকল অৰুণাচলৰ বাই ভনী আছে তেওঁলোকে অন্তত এটা পৰিৱেশ দিব বিচাৰিছে যে অৰুণাচললৈ আহি তেওঁলোকে অন্তত এই অৰুণাচলৰ শান্ত সৌম্য যি পৰিৱেশ প্ৰাকৃতিক পৰিৱেশ সেই পৰিৱেশত এসাজ খাওক কিন্তু এই মুহূৰ্তত আপোনালোকে দেখি আছে যে দিনৰ পোহৰটো কিন্তু জুই ফুৱাব লাগিব কাৰণ শীতৰ প্ৰকোপ ইয়াত অলপ বেছি মই সেয়া দেখুৱাবলৈ যত্ন কৰিলোঁ আৰু মোৰ ভাতৃ আছে অৰুণাচলৰ ভাতৃ আছে মই কথাবলৈ যত্ন কৰিম কি বুলি ক'বা কি আহ্বান জনাবা ইয়াৰ টুৰিষ্টসকললৈ ফাৰ্ষ্ট অফ অল जो भी आ रहा है उसको एडवांस वेलकम कर देगा तो ये जगह में हम लोग ये जगह को कोमा सखी बोलते हैं यहाँ 4 किलो भी बोल सकते हैं यहाँ में आप लोग न्यू ईयर समय पिकनिक विकनिक खाने आ सकते हैं और वही इतना बोल देगा जैसे कि जगह को आप लोग आए थोड़ा मेंटेन करके रख दो हाँ प्लास्टिक व्लास्टिक जो गिर के होगा आप लोग जो गंदा करे उतार के ऐसे साफ कर दो जगह को थैंक यू হয় এই জেগাটো কমাচাকি কয় জেগাটোৰ নাম কি ক'লে আকৌ পুনৰবাৰ ক'লে ভাল হ'ব কমাচাকি কমাচাকি কমাচাকিলৈ আহক আৰু যি প্ৰাকৃতিক পৰিৱেশ অটুট ৰাখক প্লাষ্টিক ইয়াত নেপেলাব বটল ভাঙে ইয়াত পেলাই থৈ নাযাব বা যিকোনো ধৰণৰ অপ্ৰীতিকৰ পৰিৱেশ সূচনা নকৰাটো আপোনাৰ দায়িত্ব কিন্তু এইটো এটা সুন্দৰ পিকনিক প্লেচ এটা বনভোজস্থলী সুন্দৰ বনভোজস্থলী মই আপোনাৰ ওচৰলৈকে আহিম কি ক'ব এই মুহূৰ্তত যে কি আহ্বান জনাব অসমীয়াত কিছু অসুবিধা আছে মই দৰ্শকসকলক কৈছোঁ কিন্তু ক'ব মোৰ অৰুণাচলৰ যিগৰাকী ভাতৃ তেওঁ ক'বলৈ যত্ন কৰিব হাম তো সমজ মে নাই আ দিয়ে লেকিন বিনা মেৰা ইয়া আনে আচ্ছা সে আও না উসকে বাদ আচ্ছা সে কা পি কে যাও লেকিন জগা কো সারাউন্ডিং কো ক্লিন রাখ দো না ই জগা আচ্ছা হাম লোগ হামেশা মেইনটেইন করতে হ্যায় না ইয়া কা সিটিজেন লোগ ভি আচ্ছা হ্যায় উসকে বাদ জো জো আ রহা হ্যায় कुछ यहाँ में डेंजर तो नहीं है मतलब ट्रैवल लोग ये सब करेगा हल्के अच्छा से खा पी के मतलब अपना भाग में चला जाने से तो कुछ नहीं है सुंदर সুন্দৰ সুন্দৰ বাৰ্তা যে জনজাতীয় লোক বুলি ভয় খাব নালাগে কোনো অপ্ৰীতিকৰ পৰিৱেশ সৃষ্টি কৰিব বুলি পেনিক হ'ব নালাগে আচলতে জনজাতীয় লোকসকল হিংসুক নহয় সেই কথাটোৱে বাৰ্তা দিবলৈ যত্ন কৰিছে মোৰ অৰুণাচলৰ যি ভাতৃগৰাকীয়ে এই কথাটো এটা অতি তাৎপৰ্যপূৰ্ণ কথা আৰু সকলোৱে নতুন বছৰটোত অৰুণাচললৈ আহক অন্তত মিলা প্ৰীতিৰে এসাজ খাওক ইজনে সিজনক ভাতৃত্ববোধৰ যি বাৰ্তা দিবলৈ যত্ন কৰক দুজনী ভনী আছে মই কথাও পাতিম সুন্দৰ দুজনী ভনী আছে অৰুণাচলৰ ভনী কি ক'বা কি আহ্বান জনাবা এপিল কি কৰিবা যিসকল সকল ইয়ালৈ আহিব পৰ্যটক যিসকল আহিব কি ক'বা মই তোমাৰ লগত কথা পাতিবলৈ যত্ন কৰিম ভাষাৰ কিছু প্ৰব্লেম অসুবিধা আছে তেওঁলোকে অসমীয়া ক'বলৈ অসুবিধা পায় তথাপি হিন্দীত ক'লেও হৈ যাব কি আহ্বান জনাবা হ'ব কোৱা কি ক'বা কোৱা কি ক'বা আহ্বান কি জনাবা এপিল কি কৰিবা মই আসামিছে অকণ কৈ দিম আহ কিতাপ ভালকে আহিবি ৱেলকাম আছে আপোনাৰ আমাৰ অৰুণাচলতে আহি এইটো চাৰাউণ্ডিং ভিউ চাবলৈ পাৰে কিমান ধুনীয়া আছে আৰু আহিবি এনজয় কৰিবি আৰু কি ক'ম ইমানে আৰু বি বেছি ভিউ আছে আপুনি এইবিলাক জনাই দিবি ইয়াতে চাই ঘূৰাই কেনে আৰু কি কি জেগা আছে অৰুণাচলত ক'ত ক'ত পিকনিক খাব পাৰি পিকনিক প্লেচ তো আমি মালুম নিৰাজ আছে হাৱা কেম্প চাইড মে হ'গা 12 কিলো চাইড মে হ'গা না আৰু 7 কেম্প চাইড মে বহুত জ্যাদা প্লেচ হে আপোনালোক আকে না খুদ চে ও কি জিয়ে ক্যা বোলেগা ঠিক হে খুদ চে ভিউ কৰি হ্যাঁ আকে ফুল এনজয় কিজিয়ে হাম লোক ইয়াপে হাম লোক আয়েগা তো হাম লোক সাথ মে খা সকতে হ্যাঁ এসে ভি হে হাম লোক তো বহুত গুল মিলনে ওয়ালা আদমি অরুণাচলী পিপল হ্যাঁ আচ্ছা সে মিলকে খাইগা আপ লোক ভি আইয়ে ইতনা হি বোলেগা প্লিজ আপকা নাম বতাইয়ে নারা আনিম নানা আনিম নানা আনিম যে অৰুণাচলৰ ভগ্নী নানা আনিমে বুজাই দিলে যে কেনেকৈ অৰুণাচলৰ পিকনিক খাব পাৰি তোমাৰ পৰা জানিব বিচাৰিম অৰুণাচলৰ পিকনিক প্লেচ আৰু কি কি আছে কোৱা না পিকনিক প্লেচ ক'ত ক'ত আছে কেনেকৈ আমি পাম কাহাঁ পে হে পিকনিক প্লেচ কাহাঁ কাহাঁ পে হে হম ইয়াৰ কা নহি হে ইয়াৰ কা নহি হে কাহাঁ পে হে কাহাঁ সে হে আপ দুইমুখ দুইমুখ সে দুইমুখ দুইমুখ মে কে হাল চাল কেছা হে পিকনিক প্লেচ জো এনাউন্স কিয়া থা ইয়া নহি
হয় মই কথা পাতা যত্ন কৰিলোঁ অৰুণাচলৰ পৰা সকলোখিনি মই দেখুৱাবলৈ যত্ন কৰিলোঁ কিমিনৰ পৰা কিমিনৰ 4 কিলোমিটাৰ যি দূৰত্বত থকা যি পিকনিক প্লেচ ইয়াৰ উপৰিও যথেষ্ট জেগা আছে এই সকলো অৰুণাচল ভাতৃ ভগ্নী তেওঁলোকৰ লগত মিলা প্ৰীতিৰে তেওঁলোকক শুভেচ্ছা বাণী দি বিভিন্ন প্ৰান্তৰ পৰা আহক আৰু শান্তি সম্প্ৰীতিৰে এসাজ খাই যাওক কিন্তু এটাই চৰ্ত সকলোৱে শান্তি শৃংখলা বৰ্তাই ৰাখিব প্লাষ্টিক বৰ্জন কৰক অৰ্থাৎ প্ৰাকৃতিক পৰিৱেশ বিনষ্ট কৰিব পৰা যিকোনো ইয়াত কামেই নকৰিব ইয়াত পলিথিন নেপেলাব প্লাষ্টিকৰ বটল নেপেলাব বা যিকোনো ধৰণৰ বটল ভাঙি থৈ গৈ এই পৰিৱেশটো বিনষ্ট নকৰিব সেয়ে আহ্বান আমাৰ তৰফৰ পৰাও কৰিলোঁ বা সকলোৱে কৰিব আহক সকলোৱে অৰুণাচললৈ আহক অৰুণাচলত বহু পিকনিক প্লেচ আছে বহু বনভোজস্থলী আছে বনভোজ এসাজ খাই নতুন বছৰৰ প্ৰাক মুহূৰ্তৰ পৰা নতুন বছৰত সকলোৱে উপভোগ কৰক।